কার্বি আংলঙৰ আঞ্চলিক দল এএছডিসিয়ে জিলাখনৰ চাৰিটা বিধানসভা সমষ্টিৰ বাবে ঘোষণা কৰিলে পাৰ্টিৰ তালিকা। সোমবাৰে ডিফুত দলটোৰ কেন্দ্ৰীয় কাৰ্যালয়ত দলৰ সভাপতি চন্দ্ৰকান্ত টেৰাঙে কৰা ঘোষণা অনুসৰি ডিফু সমষ্টিত হেমসিং টিশু, হাওৰাঘাটত চন্দ্ৰকান্ত টেৰাং, বোকাজানত ৰাজেন্দ্ৰ ৰংপি আৰু পৈঠালাংছত সৰসিং ইংলেঙক প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছে। আগন্তুক বিধানসভা নিৰ্বাচন সাধাৰণ নিৰ্বাচনৰ এএছডিসি দলে অটোনমাস ডিমাণ্ড কমিটি দলে প্ৰতিনিধিত্ব কৰাৰ কাৰণে আমি প্ৰস্তুতি আমি গ্ৰহণ কৰিছোঁ আৰু ইয়াৰ লগতে আজি এই প্ৰেছ মিটৰ যোগেদি কাৰ্বি আংলঙত আমি চাৰিটাকৈ সমষ্টিত বিধানসভা সমষ্টিত আমি প্ৰতিনিধিত্ব কৰিম। প্ৰথম হিচাপে ডিফু হেমসিং টিশু এক্স এম এল এ আৰু লগতে হাওৰাঘাট এই 3 নং হাওৰাঘাট সমষ্টিৰ বাবে চন্দ্ৰকান্ত টেৰাং এক্স এম এল এ মই নিজে আৰু লগতে বোকাজান সমষ্টিৰ বাবে ৰাজেন্দ্ৰ ৰংপি এক্স ই এম আছিলে আৰু লগতে বৈঠালাংছু সমষ্টিৰ বাবে আপকামিং সৰসিং ইংলেং তেখেতকে আমি প্ৰাৰ্থী হিচাপে আমি ঘোষণা কৰিছোঁ আৰু লগতে আনহাতে হাফলং সমষ্টিত কংগ্ৰেছ বিজেপি বিৰোধী আঞ্চলিক শক্তিক এছ ডি চিয়ে সমৰ্থন জনাব। ব্যুৰো ৰিপৰ্ট, নিউজ নেক্সট। সগৌৰৱেৰে যোৱা 17 বছৰ ধৰি সোণাপুৰ অঞ্চলত ৰাইজৰ সেৱাৰ মানসেৰে হোটেল ব্যৱসায় আৰম্ভ কৰা অন্যতম এজন অসমীয়া ব্যৱসায়ীৰ কষ্টৰ ফচল ডিলাইট ধাবা। সদায় থলুৱা খাদ্যৰ ওপৰত গুৰুত্ব দিয়া এইখন ধাবাত থালি একেবাৰে কম মূল্যত উপলব্ধ। খাদ্য সম্পূৰ্ণ ঘৰুৱা ৰুচি সমৃদ্ধ এসাঁজ খোৱাৰ আপুনি ইচ্ছা কৰিছে নেকি? তেন্তে আহক সোণাপুৰৰ ডিলাইট ধাবালৈ, য'ত পাব সকলো ধৰণৰ উৎকৃষ্টমানৰ খাদ্য সম্ভাৰ। যোগাযোগ কৰক 9954277793 অথবা 9859139171। News Nest. We are